এৰা আজি এইটো তাইৰ বিবাহ ভাবিলে আচৰিত লাগে। বৰ মন আছিল অন্ততঃ এবাৰ তাইক কইনা হাজত দেখিবলৈ। আজি ঠিক 4টা বছৰ আগতেইটো তাইক লগ পাইছিলোঁ কলেজৰ সেই প্ৰথমটো দিন। কমন ৰুমত সেইদিনা একমাত্ৰ মই আছিলোঁ, কাৰণ সেইদিনা ক্লাছৰ প্ৰথমটো দিন আছিল, কোনো অহা নাছিল। নীলা চূৰ্ণী আৰু আকাশী ৰঙৰ চুৱেটাৰ পিন্ধা পিছফালৰ পৰা তাইজনী। তুমি ফাৰ্ষ্ট ছেমৰ? অলপ ঘূৰি চাই হয়। মিঠা বৰণীয়া দীঘলীয়া চুলিৰ হাইমুখীয়া ছোৱালী এজনী, চকুকেইটা ইমানেই গভীৰ আছিল যি জুৰি চকুত চাওঁ বুলিও বহু ল'ৰাই হয়তো চাব নোৱাৰিব। কোন ডিপাৰ্টমেণ্ট? ইংৰাজী। মানে ইংলিছ নহয়, ইংৰাজী। সরি সরি সরি। হ্যাঁ, ডিপার্টমেন্ট তো হোপিনে আছে। কোরপর আইছে? খরপর বলি নকবা আকো। প্রথম দিনা লগ পাই ৰঙা চিঙা পৰা মইজন কিছুদিন চোৱাৰ পিছতেই এনেকুৱা বন্ধুত্ব হৈ উঠিল যেন কলেজলৈ অহাৰ কাৰণেই তাই সংগ হৈ পৰিল। তাই কথা বতৰা, তাই চাল চলন, এনেকৈয়ে পাৰ হৈ গৈ কলেজৰ শেষৰ দুদিনত তাই এটা কথাই মাত্ৰ কৈছিল, এতিয়া আমাৰ কি হ'ব? মই সহজভাৱে কৈছিলোঁ, কি হ'ব আৰু, চাকৰিৰ বাবে এপ্লাই কৰিম। তাৰপিছত কি হ'ব? যদি নাপাওঁ ব্যৱসায় হ'লেওতো কৰিব লাগিব। আৰু তাৰপিছত? তাৰপিছতনো আৰু কি, মাটি এটুকুৰা পাৰিলে চহৰত ল'ব চাম, নহ'লে গাঁৱতে ভালকৈ ঘৰ এটা হ'লেও বনাম। হ'ব হ'ব, আৰু মই একো নকৰোঁ। মই হাঁহিছিলোঁ, আচলতে তাই মুখৰ পৰা কথাষাৰ শুনিব খুজিছিলোঁ। তেনেকুৱা এটা বছৰ ইজনৰ পৰা আনজন দূৰত, ভাবিছিলোঁ সকলোবোৰ ঠিকে থাকে, চলি গৈ থাকিব। কিন্তু তাইৰ পত্ৰখন হঠাতে সেইদিনা পোৱাৰ পিছত এনে লাগিল যেন হঠাতে এটা কিবা আপুৰুগীয়া মোৰ দুৰ্লভ সম্পদ হাতৰ মুঠিতে হেৰাই থাকিল, যেন হঠাতে খালী হৈ থাকিল মোৰ আবেগৰ ভঁৰালখন।
কি যে হৈ গ'ল। প্ৰতি মৰম আশা কৰোঁ তোমাৰ ভাল, ঘৰতো সকলোৰে মংগল। জীৱনটো সঁচাকৈ তুমি ভবাৰ দৰে ভাবি লৈছিলোঁ, কিন্তু হঠাৎ সময়ৰ চকৰি এনেদৰে ঘূৰিল যেন মই গমকেই নাপালোঁ। মোৰ এনেকুৱা এটা দিন নাই যিটো দিন তোমাৰ কথা মনলৈ অহা নাই। কিন্তু নাজানো তুমি মোক লৈ কেনেকুৱা কল্পনা কৰা আৰু হয়তো কৰিবা। তথাপি হাজাৰ লাজ উদঙাই প্ৰকাশটো কোনোবাই কৰিবই লাগিব। মই কৈছোঁ শুনা, মই তোমাক দেখিব নোৱাৰোঁ, মই তোমাক ভাল নাপাওঁ। হয়তো এয়াই মোৰ অন্তিমখন পত্ৰ, কাৰণ অহা মাঘ মাহৰ 2 তাৰিখে মোৰ বিয়া। সকলোখিনি চিঠিত কোৱা সম্ভৱ নহয়, পাৰিলে এবাৰ ঘৰলৈ আহিবা। ভয় নাখাবা, তোমাক বন্ধু বুলিয়েই চিনাকি দিম। তোমাৰ জীৱনত কোনো নাহিব বুলি নকওঁ, কিন্তু এইটো নিশ্চয় ক'ব লাগিব যে মই তোমাৰ জীৱনৰ সেইজনী ৰাধা যিয়ে তোমাক সৰ্বোচ্চ মৰম আৰু আন্তৰিকতা দি পেলাইছে। ইতি তোমাৰ মিলি। এয়া অপ্ৰেম নহয়তো?